অসমত আমি প্ৰতিটো লোকসভা সমষ্টিতে একোখনকৈ জনসভা কৰাৰ আমি এটা সংকল্প লৈছিলোঁ। আজি আমাৰ মঙলদৈ লোকসভা সমষ্টিৰ জনসভা সম্পূৰ্ণ হ'ল। শিলচৰৰ জনসভাখন আমি বতৰ বিঘিনিৰ কাৰণে আমি কৰিব পৰা নাছিলোঁ। নগাঁও জনসভাত ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়া আহিব, সেই দুখনক বাদ দিলে আজি আমি 12খন জনসভা আমাৰ যিটো কাৰ্যসূচী আছিল তাক আজি আমি সম্পূৰ্ণ কৰিলোঁ। মঙলদৈ লোকসভা সমষ্টিৰ ৰাইজৰ উৎসাহ আৰু উদ্দীপনাই আমাক যথেষ্ট আনন্দিত কৰিছে। মই যেতিয়া মেডিয়াই লাইটৰ বিলৰ ওপৰত বহুতখিনি প্ৰশ্ন উত্থাপন কৰিছিলে তেতিয়া আমি এটা এডভাৰটাইজ দিছিলোঁ যে কাৰ কাৰ লাইটৰ বিলৰ সমস্যা আছে আপোনালোকে আমাক জনাওক। পেপাৰতো দিছিলোঁ, টিভিতো দিছিলোঁ বা টুইটাৰ ফেচবুকেও জনাইছিলোঁ। আমি 50টা নে 60টা আমি মোৰ যিমান দূৰ বিশ্বাস 60টা আমি কমপ্লেইন পালোঁ। তাৰে আমি 57 কমপ্লেইন আমি সুন্দৰ কৰি তেওঁলোকৰ গ্ৰাহকসকলৰ সন্তুষ্টি কৰি আমি সমাধান কৰিলোঁ। 3টা কমপ্লেইন অলপ বিভিন্ন লাইন আগবঢ়োৱাৰ সমস্যা, লাইন নিৰ্মাণ কৰাৰ সমস্যা, 3টা কমপ্লেইন আমি এতিয়া পাৰ্চু কৰি আছোঁ। সেই 3টা কমপ্লেইনো সোনকালে শেষ হ'ব। গুৱাহাটী চিৰিয়াখানাখনক এটা সম্পূৰ্ণ নতুনকৈ সজাই পৰাই তোলাৰ এটা পৰিকল্পনা আমি প্ৰস্তুত কৰিছোঁ আৰু এই বিষয়ে মই ভাবোঁ যে অহা 3 মাহমানৰ ভিতৰত 4 মাহমানৰ ভিতৰত আমি নিৰ্মাণ কাৰ্য হাতত ল'ব পাৰোঁ। পঞ্চায়তীৰাজ আইনৰ ওপৰত আমাৰ বিভিন্ন আলোচনা চলি আছে যে ৰাজনৈতিকভাৱে টিকেট দিব লাগে নে ৰাজনৈতিক দল ইয়াত সোমাব নালাগে, 3খলপীয়া পঞ্চায়ত হ'ব লাগে নে 2খলপীয়া পঞ্চায়ত হ'ব লাগে, বা শিক্ষাগত অৰ্হতা আদি কিবা নতুনকৈ চিন্তা কৰিব লাগে নেকি, এই বিষয়ে আমাৰ বিভিন্ন আলোচনা চলি আছে। কিন্তু সম্ভৱতঃ অসমত 3খলপীয়া পঞ্চায়তী ব্যৱস্থাৰ পৰিৱৰ্তে 2খলপীয়া পঞ্চায়তী ব্যৱস্থা আমি প্ৰৱৰ্তন কৰিম আৰু ৰাজনৈতিক আৰু অৰাজনৈতিক 2টা দৃষ্টিভংগীৰ পৰা এইবাৰ পঞ্চায়ত নিৰ্বাচন হ'ব তেনেকুৱা আমি চিন্তা কৰি আছোঁ। আৰু সমষ্টিৰ যদি পুনৰ নিৰ্ধাৰণ হয়, যদি এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয়, তেতিয়া পঞ্চায়তবিলাকো আমি নতুনকৈ পুনৰ নিৰ্ধাৰিত কৰিব লাগিব। নহ'লে কোনোবা বিধানসভা সমষ্টিত আধা থাকি যাব, কোনোবা বিধানসভা সমষ্টিত আধা থাকি যাব। গতিকে আমি জুলাই মাহটো অপেক্ষা কৰিম। যদি ডিলিমিটেশ্যন সম্পূৰ্ণ হৈ যায় তেতিয়া আমি আগষ্ট ছেপ্টেম্বৰত বিধানসভাত আমি আইনৰ সংশোধনীৰ বাবে প্ৰস্তাৱ আনিম। কথা সদায় উল্লেখ কৰি আছোঁ যে আমাক সন্দিকৈক লাগিব, বৰগোহাঁইক লাগিব, বৰপাত্ৰ গোহাঁইক লাগিব, গোড়াগোহাঁইক লাগিব, আমাক গগৈক লাগিব, কোচ লাগিব, ৰাভা লাগিব, বড়ো লাগিব, কাৰ্বি লাগিব, মৰাণ লাগিব, মটক লাগিব, চুতীয়া লাগিব, দাস কলিতা সকলোকে আমাক লাগিব। যদি আমি সকলো একত্ৰিত নহওঁ তেতিয়ালৈ অসমখন দ্বিতীয় বাংলাদেশে হৈ যাব। সেইকাৰণে 3 গগৈয়ে মই হাত উঠোৱাটো বেয়া পোৱা নাই, কিন্তু 3 গগৈয়ে হাত উঠাওঁতে বাকী সকলোৱে যাতে হাত উঠায়, বুঢ়াগোহাঁইৰ পৰা দাস কলিতালৈকে তেনেকুৱা ব্যৱস্থা এটা আমি কৰিব লাগিব। নহ'লে বাংলাদেশী অসমখন লৈ ল'ব, লৈ আছেই, 12খন জিলা গ'লেই, বাকী জিলা কেইখনো যাব। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক।
9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী সুপাৰ মাৰ্কেট বাস্তুপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ জি এছ ৰোড গুৱাহাটী।